নমস্কার, ষ্টুডিঅ'ত মই ময়ূৰী। এই মুহূৰ্তত এটা অতিকৈ উদ্বেগজনক খবৰ লৈ আহিছোঁ। যিহেতু সমগ্ৰ দেশতে কভিডৰ তৃতীয়টো ঢৌ আৰম্ভ হৈছে, অসমতো বৃদ্ধি হৈছে কভিডত আক্ৰান্তৰ সংখ্যা, ভয়ংকৰভাৱে অসমত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈছে। যদি এনেদৰে অসমত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈ গৈ থাকে, তেতিয়াহ'লে হয়তো চৰকাৰে পুনৰ কঠোৰ নীতি নিয়ম বলবৎ কৰিব পাৰে। ইতিমধ্যে যিহেতু এছ অ' পি প্ৰকাশ কৰিছে, বৰ্তমানতকৈ কঠোৰ নীতি নিয়ম বলবৎ কৰাৰ সম্ভাৱনা আছে। গতিকে সাৱধান হওক, সমগ্ৰ দেশতে আৰম্ভ হৈছে কভিডৰ তৃতীয়টো ঢৌ। অসমত বৃদ্ধি হৈছে কভিডত আক্ৰান্তৰ সংখ্যা, আক্ৰান্ত লোকৰ সংখ্যা উদ্বেগজনকভাৱে অসমত বৃদ্ধি হৈছে। 24 ঘণ্টাত 3,238গৰাকীকৈ লোকৰ দেহত ধৰা পৰিছে কভিড। আৰু তাৰ পাছতে স্বাস্থ্য বিভাগ উদ্বিগ্ন হৈ পৰিছে, চৰকাৰ উদ্বিগ্ন হৈ পৰিছে, কভিডৰ সৈতে মোকাবিলা কৰিবলৈ চৰকাৰ সাজু হৈ আছে। আৰু কামৰূপ মেট্ৰত 24 ঘণ্টাত আক্ৰান্ত হৈছে 1,070জন। ৰাজ্যৰ ভিতৰতে কামৰূপ মেট্ৰত আক্ৰান্তৰ সংখ্যা সৰ্বাধিক, 24 ঘণ্টাত আক্ৰান্তৰ সংখ্যা অতিক্ৰম কৰিলে 1,000ৰ ঘৰ। আৰু ৰাজ্যৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈ গৈ থাকিলে বলবৎ হ'ব পাৰে কঠোৰ নিয়ম। ইয়াৰ পূৰ্বে যিহেতু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল, চিকিৎসালয়ত বিচনাৰ অভাৱ ঘটিলেই ৰাজ্যত হ'ব লকডাউন। আৰু পজিটিভিটিৰ হাৰ 7.87%। হাস্পতালৰ বিচনাৰ অভাৱ ঘটিলে লকডাউন হোৱাৰ সম্ভাৱনা আছে ৰাজ্যত, এইবুলি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। মৃতকৰ সংখ্যা 24 ঘণ্টাত হৈছে 3জন। কভিডত আক্ৰান্ত হৈ 3জনকৈ লোকৰ মৃত্যু হৈছে 24 ঘণ্টাত। আৰু কাছাৰত আক্ৰান্ত হৈছে 305জন, ডিব্ৰুগড়ত 181জন। কামৰূপ মেট্ৰৰ পাছতেই কাছাৰত আক্ৰান্তৰ সংখ্যা দ্বিতীয় সৰ্বাধিক, ডিব্ৰুগড়তো 100ৰ ঘৰ অতিক্ৰম কৰিছে, যোৰহাটত 145, কামৰূপ গ্ৰাম্যত 116। বহুকেইখন জিলাৰ আক্ৰান্তৰ সংখ্যাই পুনৰ 100ৰ ঘৰ অতিক্ৰম কৰিছে। দ্বিতীয়টো ঢৌৰ পাছতে বা তৃতীয়টো ঢৌ দেখিবলৈ পোৱা গৈছে কৰিমগঞ্জত 134, তিনিচুকীয়াত 140জনৰ দেহত ধৰা পৰিছে কভিড। আৰু তৃতীয়টো ঢৌত মাত্ৰ কেইদিনমানৰ ভিতৰতেই আক্ৰান্তৰ সংখ্যা ভয়ংকৰভাৱে বৃদ্ধি হৈছে। গতিকে সাৱধান হওক, সমগ্ৰ দেশতে যিহেতু কভিডৰ গণ সংক্ৰমণ আৰম্ভ হৈছে, ইতিমধ্যে তৃতীয়টো ঢৌ, কভিডৰ তৃতীয়টো জোৱাৰ সমগ্ৰ দেশতে আৰম্ভ হৈছে। মহাৰাষ্ট্ৰত 24 ঘণ্টাত 46,000 লোকৰ দেহত ধৰা পৰিছে কভিড, দিল্লীত হৈছে দ্বিতীয় সৰ্বাধিক। অসমতো আক্ৰান্ত সংখ্যা কিন্তু ভয়ংকৰ ৰূপত বৃদ্ধি হৈছে, কিয়নো 24 ঘণ্টাত 3,000ৰো অধিক লোকৰ দেহত ধৰা পৰিছে কৰোনা। ইয়াৰ বিপৰীতে 24 ঘণ্টাত কভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে 3জনকৈ লোকৰ। আৰু পজিটিভিটিৰ হাৰ বৃদ্ধি হৈছে 7.87%। ৰাজ্যত যদি আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈ গৈ থাকে, তেতিয়াহ'লে বলবৎ হ'ব পাৰে আৰু অধিক কঠোৰ নিয়ম। যিহেতু ইতিমধ্যে ৰাজ্যত এছ অ' পি প্ৰকাশ কৰা হৈছে, এছ অ' পিত কেতবোৰ নীতি নিয়ম চৰকাৰে বান্ধি দিছে। আৰু এইবাৰ যদি ৰাজ্যত আক্ৰান্তৰ সংখ্যা এনেদৰেই দিনক দিনে বৃদ্ধি হৈ গৈ থাকে, তেতিয়াহ'লে হয়তো পুনৰ চৰকাৰে এছ অ' পি প্ৰকাশ কৰিব পাৰে, কঠোৰ নীতি নিয়ম বান্ধি দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু কাছাৰত হৈছে আক্ৰান্তৰ সংখ্যা দ্বিতীয় সৰ্বাধিক, কামৰূপ মেট্ৰৰ পাছতেই, কামৰূপ মেট্ৰত আক্ৰান্ত হৈছে 1,070, কাছাৰত হৈছে 305জন, ডিব্ৰুগড়ত 181, যোৰহাটত 145, কামৰূপ গ্ৰাম্যত 116, কৰিমগঞ্জত 134, তিনিচুকীয়াত 140জনৰ দেহত ধৰা পৰিছে কভিড। আৰু তাৰ পাছতে যিহেতু চৰকাৰ কভিডৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈ আছে, স্বাস্থ্য বিভাগ সাজু হৈ আছে, চিকিৎসালয়ত বিচনাৰ অধিক বিচনা চিকিৎসালয়ত লৈ অনা হৈছে, আৰু যদিহে চিকিৎসালয়ত বিচনাৰ অভাৱ ঘটে, তেতিয়াহ'লে হয়তো ৰাজ্যত কঠোৰ নীতি নিয়ম বলবৎ হ'ব পাৰে, লকডাউন সদৃশ পৰিৱেশে বিৰাজ কৰিব পাৰে। ইতিমধ্যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে চিকিৎসালয়ত বিচনাৰ অভাৱ ঘটিলেই ৰাজ্যত কঠোৰ নীতি নিয়ম বলবৎ হ'ব, লকডাউন সদৃশ পৰিস্থিতি হয়তো বিৰাজ কৰিব পাৰে। গতিকে ৰাজ্যত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈছে উদ্বেগজনকভাৱে, মাত্ৰ কেইটামান দিনৰ ভিতৰতে আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈছে, 24 ঘণ্টাত 3,000ৰো অধিক হৈছে আক্ৰান্তৰ সংখ্যা, পজিটিভিটিৰ হাৰো বৃদ্ধি হৈছে 7.87%। গতিকে এই মুহূৰ্তত খুবেই উদ্বেগজনক খবৰ জনাই আছোঁ। মৃতকৰ সংখ্যা 24 ঘণ্টাত 3জন আৰু কভিডত আক্ৰান্তৰ সংখ্যা হৈছে 3,238গৰাকী। কামৰূপ মেট্ৰত আক্ৰান্তৰ সংখ্যা ৰাজ্যৰ ভিতৰতে সৰ্বাধিক, 1,070জনৰ দেহত কামৰূপ মেট্ৰত ধৰা পৰিছে কভিড। ৰাজ্যত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈ গৈ থাকিলে বলবৎ হ'ব কঠোৰ নীতি নিয়ম। ইতিমধ্যেই দেশৰ বহুকেইখন ৰাজ্যত কঠোৰ নীতি নিয়ম বলবৎ কৰা হৈছে, লকডাউন সদৃশ পৰিস্থিতিয়ে বিৰাজ কৰিছে, মিনি লকডাউন ইতিমধ্যে দিল্লীত দিয়া হৈছে, উইকেণ্ড কাৰ্ফিউ। আৰু মহাৰাষ্ট্ৰত প্ৰায় লকডাউন সদৃশ পৰিৱেশে বিৰাজ কৰিছে, উত্তৰ প্ৰদেশত বিদ্যালয়সমূহ বন্ধ দিয়া হৈছে।
প্রাথমিক পর্যায়ের বিদ্যালয় বন্ধ ঘোষণা করেছে যোগী সরকারে। আর এইবার যেহেতু অসমতো আক্রান্ত সংখ্যা বৃদ্ধি হওয়ার পাশে এসবি প্রকাশ করা হয়েছে, প্রথমের পর পঞ্চম শ্রেণীলেকে বিদ্যালয় বন্ধ ঘোষণা করা হয়েছে। আর যদিহে আক্রান্ত সংখ্যা এনেদরে বৃদ্ধি হয়ে গই থাকে, হয়তো রাজ্য পুনের আরো অধিক কঠোর নীতি নিয়ম হব পারে, লকডাউন সদৃশ পরিবেশে বিরাজ করিব পারে। একাংশ লোকে কোভিডর নীতি নিয়ম সমূহ মানি নচলা পরিলক্ষিত হয় আর তার বাবে আক্রান্ত সংখ্যা আরো অধিক বৃদ্ধি হওয়া দেখি পাওয়া গেছে। যদিহে দৈনিক আক্রান্ত সংখ্যা বৃদ্ধি হয়, গতি কোভিডর যেহেতু তৃতীয় ঢৌ আরম্ভ হয়েছে, দৈনিক আক্রান্ত সংখ্যা যদি এনেদরে বৃদ্ধি হয়ে গই থাকে, তেতিয়াহলে রাজ্যত কিন্তু পুনের কঠোর নীতি নিয়ম বলবৎ হওয়ার পূর্ণ সম্ভাবনা আছে। গতি এই মুহূর্তের এক অতিকৈ উদ্বেগজনক খবর জানাই আছো, ভয়ঙ্করভাবে আক্রান্ত সংখ্যা রাজ্যত বৃদ্ধি হয়েছে, সমগ্র দেশতে যেহেতু কোভিডর তৃতীয় ঢৌ আরম্ভ হয়েছে আর তার মাজতেই অসমতো আক্রান্ত সংখ্যা উদ্বেগজনকভাবে বৃদ্ধি হয়েছে। চব্বিশ ঘণ্টা 3,000 অধিক লোকের দেহত ধরা পড়েছে কোভিড। আর তারপর ইতিমধ্যে স্বাস্থ্য বিভাগ যেহেতু কোভিডর সহ মোকাবিলা করবলে সষ্টম হয়ে পড়েছে, কোভিডর তৃতীয় ঢৌর সহ মোকাবিলা করবলে সমগ্র দেশতেই সমগ্র দেশরেই স্বাস্থ্য বিভাগ ইতিমধ্যে সষ্টম হয়ে পড়েছে। আর মাত্র কেটামান দিনের ভিতরতেই সমগ্র দেশত 24 ঘণ্টা 2,00,000 অধিক লোক আক্রান্ত হয়েছে কোভিডর। গতি এক অতিকৈ উদ্বেগজনক খবর, ভারত 24 ঘণ্টা 2,00,000 অধিক লোকের দেহত ধরা পড়েছে কোভিড, এক ভয়ঙ্কর গণসংক্রমণ হয়েছে কোভিডর। আর তারলগতে অসমতো কিন্তু নভবাকয়ে কেটামান দিনের ভিতরতেই আক্রান্তর সংখ্যায় পার করেছে 3,000 ঘর আর পজিটিভিটি রেট 7.57% বৃদ্ধি হয়েছে। আর এই মুহূর্তে খবর জানাই আছো, 24 ঘণ্টাত 3,000 অধিক লোকের দেহত ধরা পড়েছে কোভিড, পজিটিভিটির হার হয়েছে 7.87%। করিমগঞ্জত 134 জনের দেহত ধরা পড়েছে কোভিড, তিনিচুকীয়াতো 100 অধিক আক্রান্ত হয়েছে কোভিডত। কাছাৰত কামৰূপ মেট্ৰৰ পাছতেই আক্রান্তৰ সংখ্যা দ্বিতীয় সর্বাধিক, 305 জন লোক কোভিডত আক্রান্ত হয়েছে 24 ঘণ্টাত। ডিব্ৰুগড়তো আক্রান্ত সংখ্যা বৃদ্ধি হয়েছে, 181 জনলৈ আক্রান্ত সংখ্যা ডিব্ৰুগড়ত বৃদ্ধি হয়েছে। যোৰহাটত 24 ঘণ্টাত আক্রান্ত হয়েছে 145 গৰাকী, কামৰূপ গ্ৰাম্যত 116, তিনিচুকীয়াত 140 গৰাকী আৰু করিমগঞ্জত 134 গৰাকীকৈ লোকৰ দেহত ধৰা পৰিছে কোভিড।